হিমন্ত বিশ্ব শৰ্মা সামাজিক দায়বদ্ধতাৰ এটা অন্যতম বৈশিষ্ট্য বুলি মই অনুভৱ কৰোঁ আমাৰ ৰাজ্যত চৰকাৰৰ বাবে যাতে কোনো গোচৰ কতো স্তব্ধ হৈ থাকিব নালাগে তাৰ বাবে আমি ডাইৰেক্টৰ প্ৰচিকিউচন গঠনৰ দিশত আগবাঢ়িছো আৰু আমাৰ জিলা ন্যায় ন্যায়াধীশসমূহত ন্যায়ালয়সমূহত চৰকাৰী অধিবক্তা নিয়োগৰ ব্যৱস্থাটোতো আমি এটা ডাঙৰ ট্ৰেন্সফৰ্মেশ্যন আনিবৰ বাবে চেষ্টা কৰিছোঁ যাতে তেওঁলোক চৰকাৰী বিষয়া হ'ব পাৰে মাহত তেওঁলোকে চৰকাৰৰ পৰা দৰমহা পাব পাৰে আৰু তেওঁলোকৰ সামাজিক দায়বদ্ধতাক আমি যাতে এটা মিজাৰমেণ্ট কৰিব পাৰোঁ সেই দিশতো আজি আমি পদক্ষেপ আগবঢ়াইছো আৰু মই ভাবোঁ যে এই দিশতো আমি নিশ্চয় সফল হ'ব পাৰি পুনৰ এবাৰ আজিৰ এই সুন্দৰ দিনটোত আমাৰ শিৱসাগৰ ন্যায়িক আদালতৰ উদ্বোধনে আমাৰ দীঘলীয়া ন্যায়িক ইতিহাসত এটা মাইলৰ খুটাৰূপে পৰিগণিত হৈ ৰ'ব পুনৰ এবাৰ মই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ন্যায়মূৰ্তি শ্ৰী বিজয় বিষ্ণু ডাঙৰীয়াক তেখেতৰ উপস্থিতিৰ বাবে অভিনন্দন জনাইছো আৰু মই আশা কৰোঁ যে তেখেতৰ নেতৃত্বত আৰজনে সমাজৰ শেষৰ শাৰীত থিয় হৈ থকাজনে আমাৰ আদালত ব্যৱস্থাৰ পৰা ন্যায়িক ব্যৱস্থাৰ পৰা ন্যায় পাবলৈ সক্ষম হব আজিৰ সভাত উপস্থিত ন্যায়মূৰ্তি শ্ৰীসুমন শ্যাম ডাঙৰীয়া শ্ৰীদেৱাশীষ বৰুৱা ডাঙৰীয়া আৰু শ্ৰী অৰুণ দেৱ চৌধুৰী ডাঙৰীয়াকো মই পুনৰ এবাৰ ধন্যবাদ জনাইছো আৰু জিলাখনৰ আইন ব্যৱস্থাটোৰ সৈতে জড়িত আটাইকে আজিৰ এই সুন্দৰ দিনটোত অভিনন্দন জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো ধন্যবাদ জয় হিন্দ বন্দে মাতৰ